का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। মীন পালন এক লাভজনক ব্যৱসায়। ৰাজ্যখনৰ গ্ৰাম্যাঞ্চলৰ বহুতো শিক্ষিত নিবনুৱা যুৱক যুৱতী মীন পালনৰ দৰে লাভজনক কৃষি ব্যৱস্থাপনাৰ জৰিয়তে উপকৃত হ'ব পাৰিছে। ইতিমধ্যে ৰাজ্যখনৰ বহুতো পৰিত্যক্ত জলাশয় মীন পালন পুখুৰীলৈ পৰ্যবেক্ষিত হৈছে। ৰাজ্যখনত স্থানীয়ভাৱে উৎপাদিত মাছৰ পৰিমাণো যথেষ্ট হাৰত বাঢ়িছে। শেহতীয়াকৈ মীন পালনৰ নতুন সংযোজন হ'ল কাৰ্পৰ লগত মিছা মাছ পালন। বিশ্ববেংকৰ অৰ্থসাহায্যত ৰূপায়িত অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প অৰ্থাৎ এপাৰ্টৰ জৰিয়তে কাৰ্প মাছৰ লগত মিছা মাছ পালনৰ ব্যৱস্থাপনা কৰা হৈছে। 7খন জিলাত ৰূপায়ণ কৰা এই মিছা মাছ পালন অতি সফলভাৱে ৰূপায়ণ কৰিছে চেংনৈ মীন কৃষক উৎপাদন কোম্পানীৰ সদস্যসকলে। নলবাৰী জিলাৰ পূব নলবাৰী উন্নয়ন খণ্ডৰ এই মীনপালকখিনিৰ কাৰ্পৰ লগত মীন পালনৰ সফলতা সন্দৰ্ভত দিনেশ গোস্বামীয়ে তেওঁৰ অভিব্যক্তি প্ৰকাশ কৰি এনেদৰে কয়। আমি দেখিছোঁ আপোনালোকে ধৰক মিছা মাছ পালন কৰিছে, কিমানজনমান মানুহে আপোনালোকে মিছা মাছ পালন কৰিছে? বৰ্তমান আমাৰ 21 মেম্বাৰ্ছে কৰি আছে এইটো মিছা মাছ। ক'ত এইটো? এইটো চেংনৈ নলবাৰী জিলাৰ এইটো হয়। গতিকে ধৰক এনে বছৰেকত কিমানমান ডাঙৰ হয় বাৰু মিছা মাছখিনি? বছৰেকত আমি পাইছোঁ বৰ্তমানলৈকে প্ৰায় 200 গ্ৰাম প্লাছ হৈছে। এটাতে প্ৰায় 200 গ্ৰামলৈকে তাৰপিছত এনে ধৰক গড় হিচাপত কিমান ডাঙৰ হৈছে? গড় হিচাপে ধৰক প্ৰায় 150 গ্ৰামমানকৈ থৈছে আৰু। এনে ৰৌ বাহু আদি মাছৰ লগত একেলগে কৰিব পাৰি? একেলগে কৰিব পাৰি। ইয়াৰ পৰা কোনো ধৰণৰ মাছৰ অন্য মাছৰ কোনো ধৰণৰ ক্ষতি নহয় বা অন্য মাছৰ ওপৰত প্ৰভাৱ নপৰে, একেলগে কৰিব পাৰি। গতিকে এই সংক্ৰান্তত আপুনি কি ক'ব বিচাৰে আমাৰ ৰাইজক, ধৰক মীনপালকসকলক? মীনপালকসকলক মই অনুৰোধ জনাওঁ, এই মীনপালকসকলে কাৰ্প মাছৰ লগত মিছা মাছটো কৰিব পাৰে আৰু ইয়াৰ পৰা যথেষ্ট লাভ পোৱা যায়। ইয়াৰ দাম ধৰক যথেষ্ট বৰ্তমান বজাৰত যথেষ্ট বেছি, প্ৰায় 1,000 1 কেজিৰ দাম। গতিকে ধৰক আমাৰ যিটো প্ৰকল্প অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প, এই প্ৰকল্পৰ জৰিয়তে আপোনালোকে এই ক্ষেত্ৰত কিবা প্ৰশিক্ষণ বা তেনেকুৱা কি পাইছে বা আৰু কেনেদৰে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী গঠন কৰিছে অকণমান কওকচোন। হয়, আমাৰ এই ক্ষেত্ৰত আমি গোটেই খেতি কথাৰ কাৰণে এপাৰ্টকে মেইনলি ক'ব লাগিব। তেখেতসকলৰ সহায়তে আমি ধৰক এইখিনি কৰিবলৈকে আগবাঢ়িব পাৰিছোঁ। তেখেতসকলে ধৰক খাদ্যৰ লগতে তাৰ যিখিনি প্ৰশিক্ষণ, সেই প্ৰশিক্ষণখিনি এপাৰ্টৰ ফালৰ পৰা আমাক দিয়া হৈছে। হয়, গতিকে এইখিনি লৈ আপোনালোক উপকৃত হৈছে? আমি যথেষ্ট উপকৃত হৈছোঁ। আমাৰ লগে লগে ধৰক প্ৰথমতে এপাৰ্টে ধৰক আমাক FIGবিলাক গঠন কৰিলে, তাৰপিছত এতিয়া ধৰক সেই FIGবিলাকৰ পৰা আমি এতিয়া FTC গঠন কৰিছোঁ, ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী গঠন কৰিলোঁ এতিয়া, আৰু কোম্পানীৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব। গতিকে ভৱিষ্যতে এনেকুৱা মিছা মাছ পালন কৰি যাম বুলি ভাবিছে নেকি আপোনালোকে? অকল মিছা মাছে নহয়, মিছা মাছৰ লগত ধৰক আমাৰ মোৱা মাছ আছে, মোৱা মাছৰ পৰা আমি ধৰক বিভিন্ন প্ৰডাকশ্যন উলিয়াব সক্ষম হৈছোঁ, মিছা মাছৰ পৰা আমি আচাৰ বনাইছোঁ। হয়, গতিকে আগন্তুক দিনবোৰত আপোনালোকে এইটো আগবঢ়াই যাম বুলি ভাবিছে? নিশ্চয়। এপাৰ্টৰ জৰিয়তে সফলতাৰে মিছা মাছ পালনৰ উপৰিও স্থানীয়ভাৱে উপলব্ধ সৰু মাছৰ দ্বাৰা মাছৰ মূল্য সংযোজিত খাদ্য উৎপাদনত সফলতা লাভ কৰিছে কেইবাটাও কৃষক উৎপাদন কোম্পানীয়ে। তেনে আদৰ্শ চেংনৈ কৃষক উৎপাদন কোম্পানীৰ বোৰ্ড ডিৰেক্টৰ শ্ৰীমতী লভিতা ডেকা গোস্বামীয়ে এনেদৰে কয়। আমি দেখিছোঁ আপোনালোকে ধৰক মাছৰ বিভিন্ন প্ৰডাক্ট বনাইছে, ধৰক যিটো মূল্য সংযোজিত খাদ্য বনাইছে। আপোনালোকৰ এই যিটো মহিলা গোট, মহিলা গোটটোৰ নাম কি আৰু কেনেকুৱা ধৰণৰ প্ৰডাক্ট আপোনালোকে বনাইছে? পাৰিজাত মহিলা গোট আমাৰ, আৰু এয়া আমি
ফার্মার প্রডিউসার কোম্পানির লগতে জড়িত ফার্মার্স প্রডিউসার কোম্পানি হয় সেগনয় ফার্মার্স প্রডিউসার কোম্পানিটোর নাম কি সেগনয় এফপিসি এটো নলবাৰী জিলা নলবাৰী জিলাৰ হয় আপোনাকে কি কৰিছে কেনেকুৱা ধৰণৰ আচাৰ বনাইছে মাছৰ হ্যাঁ মই মাছৰ ভেৰাইটি দুটাই লৈছো এটা মুৱা মাছ আৰু এটা মিছা মাছ হয় মিছা মাছ লৈছো মিছা মাছ লৈছো আপোনাক মিছা মাছ উৎপাদন কৰিছে হয় আৰু মুৱা মাছ যেটো হয় আমাৰ কার্পৰ লগত যেটো মুৱা মাছ হয় মুৱা মাছটো আপোনাকে পালন কৰিছে হয় কি কেনেকৈ ধৰক একেলগে মুৱা মাছ পালন কৰিছে পুখুৰীত হ্যাঁ একেলগে দিয়া গৈছে বিশেষ মানে স্পেশাল হয় তাৰমানে ৰৌ বাহুৰ লগত একেলগে মুৱা মাছ আপোনালোকে পালন কৰিছে আৰু যিখিনি মুৱা মাছ পাইছে সেই মুৱা মাছখিনি আপোনালোকে আচাৰ হিচাপত মানে জেনেৰেলি লোৱাতকৈ আচাৰ এটা পিকল হিচাপে এক্সট্ৰা আইটেম এটা ওলাই দিছো আৰু হয় হয় এই আচাৰখিনি কেনেকুৱা ধৰণৰ সঁহাৰি পাইছে বাৰু এতিয়ালৈকে ভালে বিশেষ মানে ভালভাৱে উপকৃত হৈ আছো আৰু ভাল হোৱাৰে পাইছো ৰেসপন্স দিছে আৰু মানুহে মানুহখিনি ৰেসপন্স দিছে গৰিকে সৰু মাছ যেটো মুৱা মাছ এইটো মানে স্বাস্থ্যৰ কাৰণে ভাল বুলি আপোনাক ভাল হয় মানে বহুতে ভাল কেলছিয়াম বহুত থাকে তাৰ পিছত জিংক আইৰন বা এইবিলাক গোটেইখিনি থাকে হাড় আৰু মাছালৰ কাৰণেও ভাল সেইকাৰণে হয় সেইকাৰণে আপোনালোকে ধৰক এইটো লৈছে আৰু গোটেই বস্তুখিনি গতিকে কিমানজনীমান মহিলা ইয়াত জড়িত হৈ আছে বাৰু আমাৰ এফ পি চিৰ ফালৰ পৰা নেকি হয় মোটামুটি 175 গৰাকীমান 175 মহিলা মানে জড়িত হৈ আছে আৰু ইয়াতে আগন্তুক দিনবোৰত আপোনালোকে ধৰক এনেকুৱা ফিচ প্ৰডাক্ট কৰি যাব হয় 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 পিকলটো আগবঢ়াই নিমে আৰু আপোনালোকে আগবঢ়াই নিব হয় গতিকে ধৰক যিখিনি সৰু মাছ আছে বিশেষকৈ সৰু মাছ যিহেতু পুষ্টিৰ কাৰণে পুষ্টিৰ কাৰণে ভাল আৰু সৰু ল'ৰা ছোৱালীয়ে আচাৰ বুলি ক'লে অলপ টেষ্ট পাই খায় আৰু এনেতো নাখায় বাৰু সেইটো চিন্তা কৰি পেলাইয়ে মাছৰ মূল্য সংযোজিত খাদ্য উৎপাদন আৰু শুকান মাছৰ গুৰিৰ জৰিয়তে বিপণনত ওতঃপ্ৰোতভাৱে জড়িত আন এটা মীন কৃষক উৎপাদন কোম্পানী হ'ল কামৰূপ জিলাৰ চমৰীয়া এফ পি চি শুকান মাছৰ গুৰিৰ ব্যৱসায়ৰ জৰিয়তে স্বনিৰ্ভৰশীল হোৱা এই কোম্পানীটোৱে শুকান মাছৰ গুৰি প্ৰস্তুতকৰণৰ বিভিন্ন দিশ সন্দৰ্ভত কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়া খালিদা বেগম আৰু সহযোগী মিতুল কলিতাই এনেদৰে কয় আপোনালোকে ধৰক সৰু মাছৰ গুৰি কৰিছে কেনেদৰে কৰিছে এইবিলাক কামৰূপ জিলাতে হয় গতিকে আপোনালোকে শুকান মাছ যিখিনি কৰিছে এইটো সৰু মাছৰ কৰিছে নে ডাঙৰ মাছৰ কৰিছে বিশেষকৈ মোৱা মাছৰ কৰিছে মোৱা মাছৰ কিবা উপকাৰিতা আছে নেকি গতিকে আপোনালোকে ধৰক কিমানমান আজিলৈকে এনেকুৱা ধৰণৰ গুৰি কৰিছে বাৰু পেকেট কিমান কৰিছে পেকেট কৰিছে ৰাইজৰ পৰা কেনেদৰে সহায় সহযোগ পাইছে অন্তৰ্ভুক্ত কৰিছে পেকেটিঙো কৰিছে অকণমান পেকেটিংটো দেখুৱাওক গতিকে বহু দিনলৈ এইটো নষ্ট নোহোৱাকৈ থাকিব ছমাহলৈকে থাকিব ইয়াত হয় গতিকে ইয়াৰ পৰা ধৰক শিশুসকল বা জ্যেষ্ঠ যিবিলাক নাগৰিক আছে তেওঁলোকে উপকৃত হ'ব এইবিলাক খাই সেৱন কৰি সেইটো ভাবিছে আৰু আপোনালোকে ইয়াৰ সঁহাৰি ভালেই পাইছে আপোনালোকে মাছৰ মূল্য সংযোজিত খাদ্য উৎপাদনত ব্ৰতী হৈ উপকৃত হৈছে লখিমপুৰ জিলাৰ টাবু তাতে নামৰ এফ পি চিৰ সদস্যজন এই কোম্পানীৰ সদস্যসকলৰ উৎপাদিত মাছখিনি বিক্ৰীৰ বাবে মূল্য সংযোজিত কৰা হৈছে আৰু উৎপাদকসকল লাভান্বিত হৈছে এপাৰ্টৰ অধীনৰ কৃষক উৎপাদন কোম্পানীৰ লখিমপুৰস্থিত এগৰাকী কাৰ্যবাহী শ্ৰীমতী মিজু দেউৰীয়ে তেওঁলোকৰ অভিব্যক্তি প্ৰকাশ কৰি এনেদৰে কয় হয় আপোনাৰ এফ পি চিটোৰ নাম কি মোৰ এফ পি চিটো হৈছে তাবা তাতে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী আপোনালোকে কি কি কামৰ লগত জড়িত হৈ আছে বৰ্তমানে আমি মাছৰ মাছ পালন কৰোঁ আৰু মাছ পালন কৰি আকৌ নিজা মাছৰ পৰা আমি আচাৰ প্ৰস্তুত কৰি আছোঁ আমি মাছৰ পৰা 32টামান এতিয়া কাম কৰি আছোঁ মাছৰ আচাৰ
মাছৰ পৰা মমো বনাইছোঁ, চাটনি বনাইছোঁ, আৰু মাছৰ তিনিটা বিধৰ আমি আচাৰ বনাওঁ আৰু চাটনি এটা এক্সট্ৰাকৈ বনাওঁ। চাটনি আমি দুটা বিধৰ, এটা শুকান আৰু এটা অলপ লিকুইড নিচিনাকৈ বনাওঁ। তো মাছৰ পৰা আমি নানান ধৰণৰ বস্তু এতিয়া প্ৰডাক্ট নিজে নিজে কৰিছোঁ। লগতে আমি এই আমাৰ প্ৰডাক্টখিনি আমাৰ থলুৱা বজাৰ এখন দখল কৰিছোঁ। এনে কেনেধৰণৰ সঁহাৰি পাইছে আপোনালোকে? আমি মাছৰ পৰা বহুতখিনি সঁহাৰি পাইছোঁ ছাৰ। আমি এতিয়া অৰুণাচলৰ আমি এখন বজাৰ লৈছোঁ, এখন আমাৰ মহিলাসকলৰ যিখন বজাৰ আছে অৰুণাচলৰ এখন বজাৰ আছে, মই তেনেকৈ তেওঁবিলাকৰ লগত মাৰ্কেটিং কৰি আছোঁ এতিয়া। বিপণনৰ কাৰণে আপোনালোকে সহায় পাইছে? হয় হয় পাইছোঁ। এই যিটো ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী গঠন হৈছে, এইটো কাৰ অধীনত হৈছে বাৰু? আমি এপাৰ্টৰ আণ্ডাৰত কৰিছোঁ। এপাৰ্টৰ আণ্ডাৰত কৰিছে, বিশ্ব বেংকৰ অৰ্থ সাহাৰ্য যিটো এপাৰ্টৰ আঁচনি হৈছে। আৰু কেইজনমান আপোনালোকৰ ধৰক ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানীৰ বৰ্ড অফ ডাইৰেক্টৰ্ছ আছে তাত? আমাৰ বৰ্তমানে বৰ্ড অফ ডাইৰেক্টৰ এতিয়া 11 আছে, তাৰে আমি বৰ্তমানে ডাইৰেক্টৰ 5 আৰু প্ৰমোটাৰ আমাৰ 6 আছে। হয়, গতিকে আৰু আপোনালোকৰ সদস্যৰ সংখ্যা? আমাৰ সদস্য হৈছে আমাৰ টোটেল 410 হৈ গ'ল, তাৰে 132 মহিলা, বাকীখিনি তাৰমানে মহিলাসকলকো আপোনালোকে আগবঢ়াই নিছে আৰু? আমাৰ মহিলা এতিয়ালৈকে ছাৰ আমি মহিলা তিনিটা গ্ৰুপ আছে, 20 আমাৰ 3 FIG, এটা FIG 20 মহিলা থাকে। তো আমি ট্ৰাইবেল মহিলা আছোঁ 20 3 FIG, তেখেতসকলক আমি অলৰেডি মাছৰ আচাৰ মাছৰ চাটনি বনোৱা প্ৰশিক্ষণ দিয়া হৈছে। এইখিনি অৱশ্যে আমাক আমাক এপাৰ্টৰ আণ্ডাৰতে এবাৰ দিয়ালে ট্ৰেইনিংখিনি, আৰু এতিয়া আৰু ট্ৰেইনিং দুটা আমাৰ চেংচন হৈ আছে। তাৰমানে আপোনালোকে প্ৰশিক্ষণো লৈছে বিভিন্ন ক্ষেত্ৰত, আৰু এই ক্ষেত্ৰত ধৰক মাছৰ যিটো আচাৰ বা মাছৰ মূল্য সংযোজিত যিটো দ্ৰব্য, এইটো উৎপাদনৰ কাৰণে আপোনালোকে অনুপ্ৰত হৈছে, আৰু অদূৰ ভৱিষ্যতে এইটো ধৰক বিপণন যিটো মাছৰ বিক্ৰীৰ ক্ষেত্ৰতো আপোনালোকে আগবাঢ়ি গৈছে। আমি আচলতে ছাৰ এইটো যিখিনি কাম কৰি আছো, আমি এপাৰ্টমেণ্টত এটাই সুখী হৈছো যে আমাক এটা নতুন এটা বস্তু উদ্ভাৱন কৰিবলৈ যিখিনি সহায় কৰিছে, চ' আমি মূল্য সংযোজন কৰিবৰ কাৰণে সক্ষম হৈছো। চ' আমি এইখিনি কেৰেলা কুচিনত ট্ৰেইনিং কৰি আহিলোঁ, বাহিৰতে প্ৰশিক্ষণ লৈছিলে? হয় হয়, আমি বাহিৰত লৈছোঁ, কেৰেলা কুচিনৰ পৰা আমি আহি ট্ৰেইনিং কৰি এইখিনি কাম কৰি আছোঁ। হয়, গতিকে আগন্তুক দিনবোৰত আপোনালোকে ধৰক আৰু নতুন উৎসাহ উদ্দীপনাৰে কাম কৰিব? আমি খুব দীঘলকৈ এটা প্লানিং কৰিছোঁ কেনেকৈ আমি মাছখিনি বেলেগ এখন ৰাষ্ট্ৰলৈ বিক্ৰী কৰিব পাৰোঁ, মাছৰ আচাৰ শুকান মাছৰ পৰা। আৰু আমি শুকান মাছ কৰিও বিক্ৰী কৰিছোঁ, আচাৰ কৰিও বিক্ৰী কৰিছোঁ, কেঁচা মাছো আমি বিক্ৰী কৰিবলৈ সক্ষম হৈছোঁ। বিশ্ব বেংকৰ অৰ্থ সাহায্যত ৰূপায়িত এপৰ্টৰ অধীনত মীন মহাবিদ্যালয় ৰহাত প্ৰশিক্ষণ সমাপ্ত কৰি মাছৰ মূল্য সংযোজিত খাদ্য উৎপাদন কৰি লাভৱান হৈছে নগাঁও জিলাৰ দম্পতী কনক চন্দ্ৰ বৰদলৈ আৰু চুমি বৰদলৈয়ে। নিজৰ মীন পামখনৰ পৰা উৎপাদিত মাছখিনি পঞ্জীভূত প্ৰতিষ্ঠানৰ জৰিয়তে সংসাধন কৰি বিপণনৰ ব্যৱস্থা কৰি লাভৱান হোৱা এই সফল দম্পতীহালে এনেদৰে কয়। আমি দেখিছোঁ যে আপুনি এজন খুব ভাল মীন পালক, গতিকে এই যে হয় মীন কি কি মাছ পালন কৰে আপোনালোকে? মই ছাৰ IMC গোটেইখিনি প্ৰডাক্টে মীন বাও মেৰিকা এইবিলাক পালন কৰে। হয় হয়, আৰু তাৰ লগতে সৰু মাছো পালন কৰে নেকি? সৰু মাছ, মোৱা মাছ, পুঠি মাছ এইবিলাক মাছ আমি পালন কৰোঁ। কৰি পেলাই ছাৰ আমি কি কৰোঁ, এই যিহেতু মাৰ্কেটত এইটো ৰেটটো আমি ভবামতে নাপাওঁ, সেইকাৰণে মাছৰ দাম আজিকালি অলপ কমিছে নেকি? কমিছে কমিছে কমিছে, বজাৰত আপোনালোকে দামটো ইমান ভালকৈ আগতকৈ যিমান পাব লাগিছিল বা আমি পোৱা নাই এতিয়া, পোৱা নাই হয়, খাদ্য দাদ্যৰ দামটো বাঢ়িছে, সেই হিচাপত মাছৰ দাম কম পাইছে নেকি? হয় হয়, কম পাইছোঁ, যিহেতু লেবাৰ কষ্টিংটো বাঢ়িছে, ট্ৰেন্সপৰ্টেশ্যন, হাবি জাবি এইবিলাক চব মিলাই পেলাই আমি মানে যিটো ৰেট পাব লাগে সেইটো আগতকৈ কমিছে কমিছে। গতিকে আপোনালোকে ধৰক সেইকাৰণে মোৰ লগত মোৰ মিছেছ থাকে, বিশেষভাৱে তেখেতৰ নাম চুমি বৰদলৈ, তেওঁ এবাৰ নেচনেল এৱাৰ্ড হিচাপে এৱাৰ্ডিষ্ট হিচাপে তেওঁ চিলেকশ্যন হৈছে। গতিকে ধৰক আপুনি মাছখিনি উৎপাদন কৰে আপোনাৰ সুখী নে বাৰু এইটো কামত? বিশেষভাৱে সুখী, আমি বিশেষভাৱে সুখী, পৰিয়ালটো লৈ মোৰ ল'ৰা দুজন, তেওঁ মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলে ডাঙৰটোৱে, আমি এই ব্যৱসায়টো যোগেদি নগাঁও জিলাত আছে আৰু মৰিগাঁও জিলাত আছে। নগাঁও জিলাত কিমান মান অঞ্চলত আপুনি মাছ পালন কৰে?
এনে মোৰ নিজা ববিয়াকে আছে আপোনাৰ 19 হেক্টৰ মাটি আৰু লিজত আছে আপোনাৰ 64 হেক্টৰ হয় গতে আটাইখিনিতে আপোনালোকে ধৰক মাছ পালন কৰে বিভিন্ন প্ৰজাতিৰ মাছ উৎপাদন কৰে এইবিলাক বজাৰত বিক্ৰী কৰে আৰু যিখিনি বজাৰ মূল্য নাপায় সেইখিনি আপোনালোকে প্ৰচেছিং কৰে বিশেষকৈ আমি সৰু মাছবিলাক প্ৰচেছিং কৰি আমি বেছি লাভৱান হৈছোঁ আৰু সৰু মাছৰ বজাৰ চাহিদা বেছি নিশ্চয় যথেষ্ট বেছি আমি সৰু মাছটো বিশেষকৈ মোৱা মাছটো মোৱা মাছৰ দামটো আমি যথেষ্ট মানে এই বাকী মাছতকৈ যিটো কষ্টিংটো কম হয় গতিকে বাকী মাছতকৈ আমি এইটো বেছিকৈ মানে দামটো বেছি পাওঁ গতিকে পৰিয়ালৰ ভৰণ পোষণ বা অন্যান্য কামৰ আপোনালোকে বিশেষভাৱে সুখী আৰু আপোনালোকে বিশেষভাৱে সুখীও মাছৰ মূল্য সংযোজিত খাদ্য প্ৰস্তুতত সফলতাৰ খোজেৰে আগবঢ়া এই প্ৰতিষ্ঠান আৰু কোম্পানীসমূহৰ কৰ্মৰাজি সম্প্ৰসাৰণত বিশ্ববেংকৰ আঁচনি এপাৰ্টে যথেষ্টখিনি সহায় কৰিছে বিশেষকৈ সৰু মাছৰ আচাৰ আৰু সৰু মাছৰ গুৰিয়ে যথেষ্ট সমাদৰ লাভ কৰিছে এই সন্দৰ্ভত এপাৰ্টৰ মীন সমন্বয়ক ডক্টৰ সঞ্জয় শৰ্মাই এনেদৰে কয় আমি আমাৰ যিটো ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী আছে এপাৰ্টৰ অধীনত সেই ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানীৰ জৰিয়তে আমি সৰু মাছৰ শুকান কৰি তাৰ গুড়ি প্ৰস্তুত কৰি যে কেনেকৈ সৰু ল'ৰা ছোৱালীবিলাকক এইটো খুৱাব পাৰি সেই কথাটো তেওঁলোকক আমি অৱগত কৰাইছিলোঁ আৰু এই যিটো সৰু মাছ সেই সৰু মাছ খালে সেৱন কৰিলে আমাৰ মগজুৰ উৎকৰ্ষ বিকাশ হয় পৰিপুষ্টি হয় আৰু এই সৰু মাছৰ চকু যথেষ্ট পৰিমাণৰ ভিটামিন ডি থাকে আৰু তাৰ মূৰত ভিটামিন ডি থাকে গতিকে এই যিটো সৰু মাছ খোৱাৰ যিটো উপকাৰিতা এই উপকাৰিতা সন্দৰ্ভত তেওঁলোকক বুজাবৰ কাৰণে আমাৰ ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানীবিলাকে সৰু মাছৰ হাইজেনিক হিচাপত এইটো শুকান কৰিছে শুকান কৰি এইটো গুড়ি কৰিছে আৰু গুড়ি কৰি এইটো তাৰমানে এটা ডেভেলপ প্ৰডাক্ট এটা ডেভেলপ কৰিছে যি প্ৰডাক্টটোৰ দ্বাৰা তেওঁলোকে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানীসকলেও যদি আৰ্থিকভাৱে লাভান্বিত হৈছে আৰু আমাৰ যিবিলাকে সেৱন কৰে আমাৰ যিবিলাকে সৰু ল'ৰা ছোৱালীবিলাকে মাছ খাই ভাল পায় আৰু মাছৰ লগত জড়িত হৈ যিবিলাকে মানুহ থাকে সেইবিলাকো উপকৃত হৈছে গতিকে আমাৰ যিটো মোৱা মাছ আমাৰ সাধাৰণতে মোৱা মাছ পুখুৰীবিলাকত পোৱা যায় গতিকে মোৱা মাছৰ তেওঁলোকে আচাৰ বনাইছে আৰু যিটো মিছা মাছ আমাৰ ইয়াতে যিটো পুখুৰীতে প্ৰস্তুত কৰি ল'ব পাৰি মিছা মাছ এই মিছা মাছৰ তেওঁলোকে আচাৰ বনাইছে আৰু মই অত্যন্ত আশাবাদী যে এই যিটো সৰু মাছৰ গুড়ি এই সৰু মাছৰ গুড়িৰ জৰিয়তে সেৱনৰ জৰিয়তে আমাৰ যিবিলাক শিশুসকল আছে তেওঁলোকৰ মস্তিষ্ক উৎকৰ্ষ সাধন হোৱাৰ লগতে তেওঁলোকৰ যিটো কেলছিয়াম ফসফরাস আদির প্রয়োজন হয় যেগুলো জৈবিক লবণের প্রয়োজন হয় এইখানে এই গুড়ি মাছেরপ্রাই আয়ত্ত করে ভবিষ্যতে এখন স্বাস্থ্যর উন্নতি হওয়ার লগতে অর্থনৈতিক ফিশ ফার্মার প্রডিউসার্স কোম্পানিবিলাকৰ অর্থনৈতিক বুনিয়াদো টনকিয়াল হব পাৰিব বলে মই আশা করব পাৰো এনেদৰে রাজ্যখনৰ পুরুষ মহিলায় একত্রিত হৈ মীন পালনের দরে লাভজনক কৃষি ব্যবস্থাপনাত নিজকে আত্মনিয়োগ করলে ৰাজ্যখন মাছ উৎপাদনত স্বাৱলম্বী হোৱাৰ লগতে মহিলাসকলো স্বনিয়োজন হ'ব পাৰিব এই ক্ষেত্ৰত চৰকাৰী আৰু বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ সুসমন্বয় আৰু একাগ্ৰতাৰ প্ৰয়োজন হ'ব এপৰ্টৰ জৰিয়তে মীন ক্ষেত্ৰ উন্নয়নৰ বাবে কৃষক উৎপাদন কোম্পানীসমূহে এই ক্ষেত্ৰত নিশ্চয়কৈ এক আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে ভাৰত চৰকাৰৰ প্ৰতিটো প্ৰয়াস কৃষকৰ প্ৰগতিত দি আছে এটা নতুন বিশ্বাস দেশৰ কৃষকসকলৰ প্ৰতি সমৰ্পিত ভাৰত চৰকাৰে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষি অঞ্চলৰ বিকাশৰ বাবে নতুন প্ৰগতিশীল পদক্ষেপ লৈছে যাৰ দ্বাৰা কৃষকসকলে দ্ৰুতগতিত উন্নতি কৰি আছে কৃষি অঞ্চলৰ বিকাশৰ গতি অব্যাহত ৰাখি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে এক দূৰদৰ্শী নিৰ্ণয় লৈ দেশত ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ আৰম্ভণি কৰিছে যাৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষকসকলৰ বিশেষ লাভ হ'ব পুঁজিৰ বিনিয়োগত বৃদ্ধি পাব খোৱা তেলৰ আমদানীৰ ওপৰত নিৰ্ভৰ কৰাটো কম হ'ব আৰু ৰোজগাৰৰ সুবিধা সৃষ্টি হ'ব খোৱা তেলত আত্মনিৰ্ভৰশীলতাৰ বাবে এতিয়া ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ সংকল্প লোৱা হৈছে নৰ্থ ইষ্ট আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এনেকুৱা অঞ্চল য'ত সহজে পামৰ খেতি কৰিব পৰা যায় পাম অইলৰ উৎপাদন হ'ব পাৰে
এই মিশনৰ অধীনত অইল পামৰ অঞ্চল আৰু উৎপাদন বঢ়োৱাত জোৰ দিয়াৰ বাবে চৰকাৰে 11,000 কোটি টকাৰো অধিক সাহায্য ৰাশি নিৰ্ধাৰিত কৰিছে। মিশনৰ অধীনত চৰকাৰে অইল পামৰ খেতিৰ বাবে ৰোপণ আদিৰ সহায়ত বৃদ্ধি ঘটাই পূৰ্বতে পাবলগীয়া প্ৰতি হেক্টৰত 12,000 টকাৰ পৰা বঢ়াই প্ৰতি হেক্টৰত 29,000 টকা কৰি দিছে। পুলিৰোপণ সামগ্ৰীৰ অভাৱ দূৰ কৰাৰ বাবে বীজৰ উৎপাদন কৰাৰ বাবে বাগিচাকো সাহায্য প্ৰদান কৰা হ'ব, যাৰ অধীনত প্ৰতি হেক্টৰ ক্ষেত্ৰফলৰ অইল পামৰ উদ্যানৰ বাবে 1 কোটি আৰু নাৰ্চাৰী বিকাশৰ বাবে 50 লাখ টকাৰ ব্যৱস্থা আছে। 30 বছৰীয়া পুৰণা বাগিচাৰ পুনৰুদ্ধাৰৰ বাবে প্ৰতি পুলিত 250 টকাৰ এককালীন অনুদান দিয়া হ'ব। উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামানৰ বিশেষ সাহায্যৰ অধীনত তাৰ অঞ্চলৰ গাঁথনি, জলবায়ু আৰু অন্য পৰিস্থিতি অনুসৰি বিভিন্ন দিশত যেনে হাফ মুন টেৰেছত প্ৰতি হেক্টৰত 4,000 টকা, জেওৰা বায়ু ফেন্সিং তথা লেণ্ড ক্লিয়াৰেন্সৰ বাবে প্ৰতি হেক্টৰত 7,000 টকা আৰু একত্ৰিত খেতিৰ বাবে প্ৰতি হেক্টৰত 10,000 টকাৰ ব্যৱস্থা আছে। প্ৰাৰম্ভিক 4 বছৰৰ সময়ত ৰক্ষণাবেক্ষণ আৰু অন্তৰ ফচলৰ বাবে প্ৰতি হেক্টৰত 50,000 টকাৰ ব্যৱস্থা আছে। কৃষকৰ বাবে ৰোজগাৰৰ সুবিধা সৃষ্টি কৰা আৰু উদ্যোগসমূহক উদগনি জনোৱাৰ বাবে 5 মেট্ৰিক টন প্ৰতি ঘণ্টা ক্ষমতাযুক্ত নতুন পাম অইল মিছনৰ প্ৰতি গোটৰ বাবে 5 কোটি টকালৈকে অনুদানৰ ব্যৱস্থা আছে আৰু ক্ষমতাত বৃদ্ধি পালে অতিৰিক্ত ধনৰাশিৰো বিকল্প আছে। আমাৰ দৰে কৃষকৰ অইল পাম মিছনৰ পৰা বহুত আশা আছে। আমাৰ লাগিছে এই যোজনা আমাৰ বাবে লাভজনক হ'ব আৰু ইয়াৰ দ্বাৰা আমাৰ উপাৰ্জনো বাঢ়িব। অইল পামৰ কৃষকসকলে সতেজ ফলৰ থোক অৰ্থাৎ FFB উৎপাদন কৰে, যাৰ বৰ্তমান মূল্য আন্তঃৰাষ্ট্ৰীয় মূল্যত হোৱা উঠা নামাৰ আধাৰত নিৰ্ণয় লোৱা হয়। প্ৰথমবাৰ কেন্দ্ৰীয় চৰকাৰে সতেজ ফলৰ থোকৰ মূল্যৰ বাবে কৃষকসকলক আশ্বাস দিছে। ইয়াক প্ৰকৃত মূল্য বা BP বুলি ক'ব পাৰি, অৰ্থাৎ কৃষকসকলৰ কোনো লোকচান হ'বলৈ দিয়া নহ'ব। এই ব্যৱস্থাৰ দ্বাৰা কৃষকসকলৰ বজাৰৰ মূল্য উঠা নামাৰ পৰা সংৰক্ষণ প্ৰাপ্ত হ'ব। প্ৰকৃত মূল্য BP নিৰ্ধাৰণ কৰাৰ আৰম্ভণি 1 নৱেম্বৰৰ পৰা হ'ব আৰু অহা বৰ্ষৰ 31 অক্টোবৰলৈকে অব্যাহত থাকিব। ইয়াক অইল পাম বৰ্ষ বুলি কোৱা হ'ব। ইয়াৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জত খেতি বৰ ভাল হ'ব আৰু কৃষকসকলে আনন্দৰ হাঁহি মৰাৰ এটা নতুন কাৰণ পাব। बहुत बहुत है काम की समृद्धि के पैगाम की, मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।